আবেলিৰ যিটো স্নেক্স খাম অকণমান ডিফাৰেণ্ট লৈ খাম আজি মই ইয়াতে লৈছোঁ প্লেইন দৈ আৰু প্লেইন দৈখিনি কেনেকৈ আমি অকণমান হেল্ডি টুইষ্ট দিব পাৰোঁ আৰু আমাৰ ল'ৰা ছোৱালীৰ আগত পৰিৱেশন কৰিব পাৰোঁ আহক চাই লওক দেখা পাইছে ইয়াতে মই খুব ধুনীয়াকৈ ইয়াতে কি কি ইনগ্ৰিডিয়েণ্ট এই দৈখিনিত দিম ৰেডি কৰি থৈ দিছোঁ ন পোনপ্ৰথমতে মই অটছ দিম অটছখিনি মই অলৰেডি খুব ধুনীয়াকৈ চাফা কৰি ধুই থৈ দিছোঁ এইখিনি প্লেইন দৈত মই অকণমান অটছ দিম অটছ দিয়াৰ লগে লগে ফ্ৰেণ্ডছ কি হ'ল ইয়াত অকণমান ফাইবাৰ এড হৈ গ'ল আৰু দৈখিনি হেল্ডি হৈ গ'ল ধুনীয়াকৈ মিক্সআপ কৰিলোঁ এতিয়া ইয়াত মই অকণমান গুড় দিম জাগাৰি দিম আপোনালোকে চাব কাৰণ মই চেনি প্ৰায় এভইড কৰোঁ চেনিৰ পৰিমাণটো আমাৰ এভৰি ডিছত কম থাকে মই প্ৰায় নাখাওঁৱে চ' ইয়াতে মই অকণমান গুড় দিম যাতে মিঠা ৱাও লুকিং চো বিউটিফুল এতিয়া অকণমান হেল্ডি টুইষ্ট দিয়াৰ কাৰণে বা আমাৰ ল'ৰা ছোৱালী ভাল পাবৰ কাৰণে মই তেওঁলোকৰ পচন্দৰ ইয়াতে কাজু বাদাম দিছোঁ অকণমান তাৰপিছত কিচমিচ দিছোঁ এইকেইট আমি মিক্সআপ কৰিছোঁ কিমান ধুনীয়া হৈছে দেখিবলৈ এতিয়া আবেলি আমি সদায় স্নেক্সত একেটি আইটেমে যদি খাই থাকোঁ সকলোৱে ব'ৰ হয় ন আমি যদি ঘৰত থকা বস্তুখিনি অকণমান হেল্ডি টুইষ্ট দি পেলাই এনেকৈ খুব সুন্দৰভাৱে আমাৰ ফেমিলিৰ পৰিয়ালৰ মানুহৰ ওচৰত শ্বেয়াৰ কৰিব পাৰোঁ তেনেহ'লে তেওঁলোকে খায়ো ভাল পালে আৰু আমাৰ এটা আবেলি স্নেক্সটো এটা হেল্ডি স্নেক্সলৈ পৰিৱৰ্তন হ'ল চ' এইখিনি মিক্সআপ হৈ গ'ল এতিয়া মই অকণমান টেষ্টটো ডিফাৰেণ্ট পোৱাৰ কাৰণে অলৰেডি মই জিৰা গৰম কৰি গুড়ি কৰি থৈ দিছোঁ চ' অকণমান জিৰা গুড়ি দিম ধুনীয়া হৈছে ৱাও ফেণ্টাষ্টিক দেখিবলৈ বৰ ধুনীয়া হৈছে এতিয়া অকণমান মই টেষ্ট কৰি চাম এনেকৈ আমি আবেলিৰ যিটো আমাৰ স্নেক্স সেই স্নেক্সত যদি ঘৰত থকা আইটেমেৰে খুব ধুনীয়াকৈ এটা হেল্ডি টুইষ্টেৰে আমাৰ ল'ৰা ছোৱালী আমাৰ পৰিয়ালৰ মানুহৰ ওচৰত আমি দিব পাৰোঁ তেনেহ'লে তেওঁলোকে খায়ো ভাল পালে আৰু আমাৰ ঘৰত যিখিনি আইটেম আছে সেইখিনি আইটেম আমি এটা চিম্পল আইটেমখিনি আমি এটা এক্সট্ৰা অৰ্ডিনাৰীলৈ ৰূপান্তৰ কৰিব পাৰিলোঁ থেংক ইউ আপোনালোকেও এনেকুৱা ধৰণৰ ৰেচিপি ঘৰত ট্ৰাই কৰিব পাৰে চ' থেংক ইউ ভেৰি মাছ